আনহাতে অষ্ট্ৰেলিয়া টীমৰ বাছলৈ শিলগুটি নিক্ষেপক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ঘটনাক দুৰ্ভাগ্যজনক আখ্যা দিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। ক্ৰীড়ামন্ত্ৰী, মুখ্য সচিব, বিজেপিৰ সৈতে মুখ্যমন্ত্ৰীৰ এখন গুৰুত্বপূৰ্ণ বৈঠকো অনুষ্ঠিত হয়। এই ঘটনাৰ পাছতেই শিলচৰলৈ ৰাওনা হোৱাৰ পূৰ্বে বিমানবন্দৰত মুখ্যমন্ত্ৰীৰ এখন বৈঠক অনুষ্ঠিত হয়। ঘটনা সংক্ৰান্তত দুজনক ইতিমধ্যে আটক কৰাৰ কথা জনাইছে মুখ্যমন্ত্ৰীয়ে। ঘটনাৰে জড়িত কোনো লোক সাৰি যাব নোৱাৰিব বুলি উল্লেখ কৰিলে মুখ্যমন্ত্ৰীয়ে। নিৰাপত্তাৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে দায়বদ্ধতাৰে কাম কৰিছে বুলিও উল্লেখ কৰিছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। পিনৰ পৰা সকলো এডিকুৱেট মেজাৰ লোৱা হৈছে আৰু এই ক্ষেত্ৰত চৰকাৰে দৃঢ়তাৰে জনসাধাৰণৰ সহযোগত আমি কাম কৰি আহিছোঁ আৰু সেইকাৰণে গুৱাহাটীত বিভিন্ন পৰ্যায়ৰ আন্তঃৰাষ্ট্ৰীয় খেলবিলাক খুব সুন্দৰভাৱে ইয়াত পালন কৰা হৈছে বা ইয়াত সুন্দৰভাৱে সফল সমাপ্তি হৈছে আৰু গুৱাহাটী ৰাইজেও আমাক আন্তৰিকতাৰে সহযোগিতা আগবঢ়াইছে। যোৱাকালি এইটো দুৰ্ভাগ্যজনক, কোনোবা মিছক্ৰিয়েণ্টে এনেধৰণৰ ঘটনা কৰিছে। যাই কি নহওক, আমি চৰকাৰখনৰ তৰফৰ পৰা ঘটনাটো গম পোৱাৰ লগে লগে নিশাৰ ভিতৰতে মই জ্যেষ্ঠ আৰক্ষী বিষয়াসকলক প্ৰেৰণ কৰিছোঁ, দায়িত্ব দিছোঁ আৰু নিৰ্দেশ দিছোঁ তদন্ত চলাবৰ বাবে। নিশাটোৰ ভিতৰতে দুগৰাকী উঠাই অনা হৈছে, পিক আপ কৰা হৈছে ইণ্টাৰগেশ্যনৰ কাৰণে। আমি তেনেধৰণৰ দুষ্কৃতিকাৰীক বিচাৰি উলিয়াম আৰু দৃষ্টান্তমূলক শাস্তি দিম, কাৰণ এতিয়া ফিফা আণ্ডাৰ 17 ৱৰ্ল্ড কাপো চলি আছে, আজিও খেল হ'ব আৰু যোৱাকালি খেলখন ইমান সুন্দৰ হৈছে কাৰণ প্ৰায় 60,000 লোকে অসমৰ বিভিন্ন পৰা বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামৰ পৰা আহি আন্তৰিকতাৰে যোৱাকালি খেলখন সফল সমাপ্তি সম্ভৱ কৰি তুলিলে। গতিকে অসমৰ ক্ৰীড়াপ্ৰেমী ৰাইজলৈ মই আন্তৰিক কৃতজ্ঞতা জনাইছোঁ আৰু যিটো ঘটনা হ'ল এই ঘটনাটো দুৰ্ভাগ্যজনক আৰু এই ঘটনাৰ লগত জড়িত কোনো মানুহ বাচি যাব নোৱাৰে। ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত দৃঢ়তাৰে কাম কৰি আছে। আজি পুৱাৰ ভাগতো মই মুখ্য সচিব, DGP আৰু খেল মন্ত্ৰীক অষ্ট্ৰেলিয়ান টীমটোৰ সৈতে আলাপ আলোচনাৰ বাবে পঠিয়ালোঁ আৰু তেখেতসকলো আমাৰ যিবিলাক এৰেঞ্জমেণ্টক লৈ পেলাই তেখেতসকলে ছেটিছফেকশ্যন ব্যক্ত কৰিছে। গতিকে আগন্তুক দিনত আমি এই ক্ষেত্ৰত অসমৰ ৰাইজৰ সহযোগত দৃঢ়তাৰে কাম কৰি যাম।